close till I get up. Time is barely on our side. वेलकम बैक टू माय चैनल विच इज सुदर्शन वाटर फ्रॉम असम आपनर हकलके पुनरबार मोर चैनल ले स्वागत जनाइसु साउंड साउंड आमी आज उपस्थित रही लॉकडाउन सेल डे 26 त गटिके आज मय आपनर लकरे लईसु बहुतु रिक्वेस्टेड कपुर स्पेशली मिसिंग कपुर पर मु बहुते हातेब मिसिंग कपुर पर मु बहुते वीडियो बनाबले रिक्वेस्ट करी आसले कमेंट सेक्शन तो जनाइसले आरो मु व्हाट्सएप तो जनाइसले सो आज मय आपनर लकरे लईसु हातेब माटीहालर बुआ केजवान मिसिंग कपुर गेरो डिजाइन सो आशा करिछो आपोनालोके भिडिओटो चाइ ভাল পাব আৰু লগতে আজি কিবাটো অফাৰৰ আপডেট দিম আপোনালোকক সো ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু এনে ধৰণৰ নতুন নতুন অফাৰ তথা ৰিডাকচন প্ৰাইচ আৰু নতুন নতুন কালেকচনসমূহ পোনপ্ৰথমে সুদৰ্শনৰ ৱাটৰপত চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু লগতে ভিডিঅ'টো এটা লাইক কৰি দিব এতিয়া নতুন এটা ভিডিঅ' বনাবলৈ অনুপ্ৰাণিত হ'ম আহক তেন্তে পলম নকৰোঁ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি প্ৰথমে মই এটা আপডেট দি ল'ব বিচাৰিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আই থিংক লকডাউন চেল ডে 24ত মই এই টচমুগাৰ কাপোৰ ডিজাইনটো দেখাইছিলোঁ ইমানেই মোক এই কাপোৰযোৰৰ অৰ্ডাৰ কৰিছে কিন্তু আমি সকলোকে অৰ্ডাৰ দিব পৰা নাছিলোঁ এতিয়া পুনৰ প্ৰস্তুত কৰি উলিওৱা হৈছে গতিকে আপোনালোকে আপোনালোকৰ যিসকলে ল'ব বিচাৰিছিলে অৰ্ডাৰসমূহ কৰিব পাৰিব এতিয়া ইয়াৰ কালাৰ তিনিটা কালাৰতে এভেইলেবল হ'ব ব্লেক বক্স ডিজাইনৰ একদম নিউ হয় ব্লেক হ'ব ৰেড কালাৰত হ'ব আৰু এটা হ'ব মেৰুন কালাৰ গোটেইকেইটা কালাৰে খুব ধুনীয়া আৰু প্ৰত্যেকযোৰ কাপোৰৰ লগতে এনেকুৱা এটা প্ৰিণ্টেড যোৰা আপোনালোকে সম্পূৰ্ণৰূপে ফ্ৰী পাব যাৰ কষ্ট আছে 3550 অৰ্থাৎ 3550 টকাতে এযোৰ টচমুগা কাপোৰৰ লগত লাভ কৰিব এযোৰ গৰমত পিন্ধিব পৰা প্ৰিণ্টেড খাদী মেখেলা চাদৰ সম্পূৰ্ণৰূপে ফ্ৰী মই অকণমান মেলি দেখাইছোঁ যিহেতু আগতে ভিডিঅ'টো বনাই থোৱা আছে চ' বহুত বেছি মেলি নেদেখাওঁ তথাপিতো অকণমান মেলি দেখাই দিছোঁ আপোনালোকক ডিজাইনটো দেখাবৰ কাৰণে যিসকলে এতিয়াও আগৰ ভিডিঅ'টো চোৱা নাই এযোৰ চাওক টচমুগাৰ হয় একেবাৰে নিউ নতুন ডিজাইনৰ হয় বক্স থকা আৰু সৰু বুটাও আছে আৰু মিহি টচমুগা হয় গৰমত পিন্ধিবৰ কাৰণে খুবেই ভাল হয় ডাঙৰ ডাঙৰ বক্স আছে মেখেলাখন যথেষ্ট আহল বহল আছে আৰু মেখেলাখনত গোটেইখনতে বক্সেই থাকিব এখন ইয়াৰ মেখেলাখন ব্লাউজ পিচটো চিম্পল হ'ব এটা পতি থাকিব ইয়াৰ লগত এযোৰ প্ৰিণ্টেড মেখেলা চাদৰ ফ্ৰী পাব 3550 ৰুপিজত কোনোবাই যদি অৰ্ডাৰ দিব বিচাৰে তেনেহ'লে স্ক্ৰীণত থকা নম্বৰত স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছআপ কৰিব কোনটো কালাৰ আপোনালোকক লাগে ৰেড ব্লেক আৰু মেৰুন কালাৰ এই তিনিটা কালাৰতে বৰ্তমান এভেইলেবল নেক্সট মই আপোনালোকলৈ আজি লৈ আহিছোঁ এযোৰ পিয়ৰ শুৱালকুচি টচমুগা কাপোৰৰ লগত এযোৰ পিয়ৰ জাজৰি পাটৰ কাপোৰ সম্পূৰ্ণৰূপে ফ্ৰী পাব আৰু যথেষ্ট ধুনীয়া এযোৰ জাজৰি পাটৰ কাপোৰ আগতে এনেকুৱা টচমুগাৰ লগত মই জাজৰি পাটৰ কাপোৰ ফ্ৰী দিছোঁ এযোৰ প্ৰাইচ হ'ব 5500 অৰ্থাৎ 5500 ৰুপিজৰ এযোৰ পিয়'ৰ টচমুগা কাপোৰৰ লগত এযোৰ জাজৰি পাট কাপোৰ সম্পূৰ্ণৰূপে ফ্ৰী পাব এই কাপোৰযোৰ মই মেলি দেখাম তাৰ আগতে মই দেখাই ল'ব বিচাৰিছোঁ এইটো চিল্কমাৰ্ক এইটো পিয়'ৰ টচমুগা যে তাৰে এটা প্ৰমাণ এইখন হ'ব চাদৰখন এইটো ব্ৰকেট ষ্টাইলৰ হ'ব চিম্পল হয় বহুতে এই ষ্টাইলটো ভাল পায় চিম্পল হয় ব্লু কালাৰফুল থাকিব মাজভাগত কোনো ধৰণৰ বুটা নাথাকে আচলটো এনেদৰে থাকিব আৰু ইয়াৰ পটিকেইটা বহুত গৰ্জিয়াছকৈ বনোৱা হয় পটিকেইটা বহুত ডাঙৰকৈ দিয়া হয় যিহেতু আচল মাজভাগত কোনো ধৰণৰ ৱৰ্ক নাথাকে সেইকাৰণে পটিকেইটা ডাঙৰকৈ দিয়া হয় ব্লাউজ পিচটো এটা পটি থাকিব 36 পান্না মেখেলা পিয়'ৰ টচমুগা শুৱালকুচিৰ পিয়'ৰ টচমুগা হয় আৰু লগত এযোৰ ব্লু কালাৰৰ জাজৈ পাত্ৰৰ একদম নতুন ডিজাইনৰ কাপোৰ আপোনালোকক ফ্ৰী দিয়া হৈছে বিনামূলীয়া দিয়া আছে যিহেতু আমাৰ লকডাউন চেল চলি আছে চ' আপোনালোকক এনেকুৱা স্পেচিয়েল অফাৰসমূহ দি থকা হৈছে এতিয়া আহক আমি আজিৰ যিটো টাইটল হয় তালৈ যাওঁ ভেৰাইটিজ কালাৰত লৈ আহিছোঁ একচুৱেলি মই যেতিয়াই কিবা এটা কালেকশ্যন আনো আপোনালোকলৈ মই ভেৰাইটিজ কালাৰত লৈ আহোঁ যাতে যাৰ যিটো কালাৰ সেইটোৱে আপোনালোকে কালেক্ট কৰিব পাৰে আৰু এইবিলাক যিহেতু বোৱা হয় হাতে বোৱা হয় মিচিংশালত বোৱা হয় চ' এইবিলাকৰ আপোনালোকে টু পিচকৈয়ে এভেইলেবল পাব এটা ডিজাইনৰ চ' আপোনালোকে যদি পচন্দ কৰিছে কুইকলি বুকিং কৰিব কাৰণ ষ্টক খুবেই লিমিটেড এটা ডিজাইনৰ টু পিচকৈ অনলি এভেইলেবল আছে প্ৰথমে মই আপোনালোকক দেখাই লৈছোঁ ব্লেক কালাৰত মই মোৰ ওচৰত এই তিনিটা ডিজাইনত আছে প্ৰত্যেকযোৰ কালাৰটো একেই কিন্তু প্ৰত্যেকযোৰ সূতাৰ ডিজাইন বেলেগ বেলেগ হ'ব চ' ব্লেক কালাৰত প্ৰথমে মই দেখাই লৈছোঁ মোৰ
বহুতে ডিমাণ্ড কৰি আছিলে ব্লেক কালাৰৰ মিচিং বোৱা কাপোৰ লৈ আহিব লাগে। চ' লৈ আহিছোঁ এইবাৰ ব্লেক কালাৰৰ মিচিং বোৱা উইথ গেৰো ডিজাইন। আৰু আপোনালোকক মই প্ৰাইচটো জনাই দিওঁ। এইটো চাওক, এইটো মাজভাগত থাকিব, এইটো মাজভাগত হ'ব আৰু এইটো আচলটোত হ'ব। আচলটোত কি সুন্দৰকৈ ৱৰ্ক কৰা আছে, বৰফি ৱৰ্ক কৰা আছে, ব্লেক ৰেড আৰু য়েল্ল' কালাৰত কৰা, য়েল্ল' কালাৰত কৰা আছে, হোৱাইট গ্ৰীণ গোটেইকেইটা কালাৰ কম্বিনেশ্যনত কৰা আছে। একদম হাতে বোৱা হয়, মাজভাগতো এনেদৰে কৰি দিয়া হৈছে আৰু এনেদৰে আপোনালোকৰ এইটো হ'ব মাজভাগত পৰিব, একেবাৰে চাদৰৰ মাজভাগত গেৰ' ডিজাইনত পৰিব। এতিয়া খুবেই ট্ৰেণ্ডত চলি আছে গেৰ' ডিজাইন। আৰু ইয়াৰ এইকেইটা হ'ব চাইড পটি হ'ব এইকেইটা। তাৰপিছতে ব্লাউজ পিচটোতো থাকিব, চিম্পল হ'ব ব্লাউজ পিচটো, এটা পটি থাকিব ব্লাউজ পিচটোত। তাৰপিছত আপোনাৰ মই মেখেলাখন দেখাই দিওঁ। এইখন হ'ব ইয়াৰ মেখেলাখন, এইখন ইয়াৰ মেখেলাখন। মেখেলাখনটো এনেদৰে বৰফি ডিজাইনৰ তলভাগত কৰা হৈছে আৰু কিবা এটা কালাৰ কম্বিনেশ্যনত এনেদৰে ৱৰ্ক কৰি দিয়া হৈছে। খুবেই ধুনীয়া কমফৰ্টেবল কাপোৰ। এই কাপোৰযোৰ আপোনালোকে মাৰ্কেটত লাভ কৰিব এৰাউণ্ড 2800ৰ ভিতৰত লাভ কৰিব, কিন্তু আজি সুদৰ্শনা হোৱাটোপত আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকাত। গেৰ' ডিজাইনৰ হাতে বোৱা মিচিং কাপোৰ মাত্ৰ 2200 টকাত। এইযোৰ এক নম্বৰ দেখালোঁ। দুই নম্বৰতে আপোনালোকলৈ মই লৈ আহিছোঁ এইটো এটা ডিজাইন, ৰেড ব্লেকত ৰেড হোৱাইট কৰা কম্বিনেশ্যনত কৰা। মই কৈছোঁ আপোনালোকক কালাৰটো একেই হ'লেও প্ৰত্যেকযোৰৰ কিন্তু ডিজাইনটো বেলেগ বেলেগ হ'ব। এইটো আচল ভাগত দেখিছেনে, আচল ভাগত এনেদৰে বৰফি ষ্টাইলতে কৰা হৈছে আৰু মাজভাগত এইযোৰ বুটা আছে। ইযোৰ আপোনাৰ ৰুল পৰা আছিলে, এইটো মাজভাগত বুটা আছে। ইয়াত মাজভাগত চাদৰখনৰ মাজভাগত পৰিব, এইটো হ'ব মাজভাগত, অৰ্থাৎ গেৰ' ডিজাইনত যিহেতু এইটো হ'ব চাদৰখনৰ মাজভাগত। ইয়াৰ লগতো থাকিব এইখন মেখেলাখন, এখন মেখেলা আৰু মেখেলাখনৰ ডিজাইনো চেম হ'ব আৰু এটা ব্লাউজ পিচ চাইড পটি থাকিব। এইযোৰ প্ৰাইচ দুই নম্বৰ, এইযোৰ প্ৰাইচো 2200 টকা, যাৰ মাৰ্কেট প্ৰাইচ 2800। আপোনালোকে মাত্ৰ 2200 টকাত সুদৰ্শনা ৱাৰ্ডৰবত লাভ কৰিব হাতে বোৱা পিয়'ৰ মিচিং মেখেলা চাদৰ। তাৰপিছত আহিলে এইটো এটা ডিজাইন, এইযোৰ তিনি নম্বৰ। ফাৰ্ষ্টতে ব্লেকতে মই দেখাই লৈছোঁ, যিহেতু বহুতে ব্লেক মোক ৰিকুৱেষ্ট কৰি আছিলে, মই চব ব্লেকতে লৈ আহিছোঁ। এইযোৰ প্ৰথমযোৰৰ ডিজাইনৰে হ'ব, মাজভাগৰ এইটো গেৰ' মাজভাগৰ এইটো থাকিব তাত ডিজাইন আৰু প্লাচ আপোনাৰ। তাৰপিছত এইকেইটা হ'ব এনেদৰে চাদৰখনত থাকিব, এইটোত হ'ব আচলটো। আচলটো মই কুইকলি দেখাই গৈছোঁ কাৰণ কেইবাযোৰো আছে। এইকেইটা হৈছে চাইড পটি আৰু এটা ব্লাউজ পিচ। এইখন হ'ব মেখেলাখন, মই আপোনালোকলৈ লৈ আহিছোঁ ৰেড কালাৰ দুযোৰ কাপোৰ। দুইযোৰ ডিজাইন বেলেগ বেলেগ, 4 আৰু 5 হ'ব। 4 নম্বৰত এইযোৰ কাপোৰ, এইযোৰ তেনেকৈ ব্লু হোৱাইট কম্বিনেশ্যনত কৰা হৈছে, পিয়'ৰ হাতে বোৱা হয়। পিয়'ৰ হাতে বোৱা, এইটো আচলটোত থাকিব, এনেদৰে ৱৰ্ক আছে আৰু মাজভাগত গেৰ' প্ৰত্যেকযোৰ কাপোৰে গেৰ' ডিজাইন হয়, এখন চাদৰ হয়, এখন মেখেলাখন। আৰু এইখিনিতে পুনৰবাৰ মই এনাউন্সমেণ্টটো কৰি দিব বিচাৰিছোঁ, লকডাউন চেল 1ৰ পৰা লকডাউন চেল 30লৈকে যিসকলে মোৰ পৰা পাৰ্চেছ কৰিব তেওঁলোক সকলোৰে মাজত এখন লাকী ড্ৰ কম্পিটিশ্যনৰ জৰিয়তে দুগৰাকীক আমি ছিলেক্ট কৰি সুদৰ্শনা ৱাৰ্ডৰোবৰ ফালৰ পৰা তেওঁলোকলৈ প্ৰেৰণ কৰা হ'ব, তেওঁলোকৰ ঠিকনালৈ প্ৰেৰণ কৰা হ'ব স্পেচিয়েল গিফ্ট হেম্পাৰ। গতিকে আপুনিও হ'ব পাৰে সেই স্পেচিয়েল গিফ্ট হেম্পাৰৰ অধিকাৰী। গতিকে পলম নকৰি আপোনালোকৰ যদি পচন্দ হয়, বাজেটত আহিছে বা মিলিছে বুলি ভাবে দাম, তেনেহ'লে আপোনালোকে ক্ৰয় কৰিব পাৰিব। এইটো হৈছে 2200, চাইড পটি আছে, ব্লাউজ পিচ গোটেইখিনি আছে। এইবাৰ 5 নম্বৰতে মই লৈ আহিছোঁ এইযোৰ ৰেড কালাৰতে। এগেইন অকণমান ডিজাইনটো বেলেগ হয়, এইখন মেখেলাখন, মেখেলাখন এনেদৰে তলত বৰফি ৱৰ্ক কৰা আছে আৰু ব্লেক আৰু য়েল্ল' কালাৰত ৱৰ্ক কৰা আছে। তাৰপিছত ইয়াত চাইড পটি, এইটো ব্লাউজ পিচ ডাঙৰ হয়, মই গোটেইটো মেলি দেখুৱা নাই, এটা পটি থাকিব। আৰু ইয়াৰ চাদৰখন দেখাই দিছোঁ, এইখন ইয়াৰ চাদৰখন গেৰ' ডিজাইন, গেৰ' ডিজাইনৰ মাজভাগত পৰিব,
এইখন এতিয়া চাদৰখন এইখন এইখন আৰু এনেদৰে বৰফি ৱৰ্ক কৰা আছে এইযোৰ হ'ল পাঁচ নম্বৰ ছয় নম্বৰত ছয় সাতত মই দুযোৰ ব্লু কালাৰ কাপোৰ লৈ আহিছোঁ দুইযোৰ ডিজাইন বেলেগ মই দেখাই দিছোঁ ছয় নম্বৰ এইযোৰ দেখাই দিওঁ প্ৰথম ব্লু একদম কমপ্লিট হাতে বোৱা হয় এইখন চাদৰখন এয়া গেৰো ডিজাইন মাজভাগত এইটো এনেকৈ পৰিব চাদৰৰ মাজভাগত খুব ধুনীয়া ৱৰ্ক কৰা আছে বৰফি ৱৰ্ক কৰা আছে তাত আপোনাৰ এইটো কি কয় য়েল্ল' আৰু পিংক কালাৰত য়েল্ল' আৰু ৰেড কালাৰ ৱৰ্ক কৰা আছে এইখন চাদৰখন আচলটো ইয়াৰ এইকেইটা ব্লাউজ পিচ চৰি ছাইড পটি তাৰপিছত প্ৰত্যেকটো কাপোৰৰ লগতে ব্লাউজ পিচ ছাইড পটি থাকিবই এইখন হ'ব মেখেলাখন এইখন ইয়াৰ মেখেলাখন সাত নম্বৰত লৈ আহিছোঁ এযোৰ কাপোৰ ব্লুৰ লগত হোৱাইট আৰু ৰেড কম্বিনেশ্যনত কৰা এযোৰ কাপোৰ এযোৰ এগেইন খুব ধুনীয়া এযোৰ কাপোৰ ইয়াতো এয়া গেৰো ডিজাইনৰ মাজভাগত এনেদৰে পৰিব 2200 লাভ কৰিব এইটো আচল ভাগত থাকিব আৰু হোৱাইট আৰু ৰেড কম্বিনেশ্যনত কৰা হৈছে আৰু এইকেইটা হৈছে ছাইড পটি ইয়াৰ লগত এটা ব্লাউজ পিচ আছে ব্লাউজ পিচটো চিম্পল আৰু এটা পটি আছে গোটেইখিনিৰ দাম 2200 টকা এইখন হ'ব ইয়াৰ মেখেলাখন এইখন ইয়াৰ মেখেলাখন ডাঙৰকৈও ৱৰ্ক কৰা আছে সৰুকৈও ওপৰত ৱৰ্ক কৰি দিয়া আছে খুবেই ধুনীয়া প্ৰতিযোৰ কাপোৰে এটা নিজৰ নিজা গহীনতা এটা আছে তাৰপিছতে আপোনাৰ মই আঠ নম্বৰত লৈ আহিছোঁ এযোৰ গ্ৰীণ কালাৰৰ কাপোৰ ছেইম আপোনাৰ প্ৰাইজেই হ'ব এইযোৰ গ্ৰীণত এনেদৰে বৰফি কৰা আছে আৰু ইয়াত আপোনাৰ পিংক হোৱাইট এনেদৰে য়েল্ল' ৱৰ্ক কৰা আছে আৰু ইয়াৰো মাজভাগত এইটো গেৰো ডিজাইনত পৰিব আৰু ইয়াৰ লগতো এইখন মেখেলা হ'ব আৰু ইয়াৰ লগতো ব্লাউজ পিচ আছে ছাইড পটি আছে গোটেইখিনি আছে এইযোৰ হৈছে আঠ নম্বৰ ন নম্বৰতে আপোনালোকলৈ মই লৈ আহিছোঁ এইযোৰ গেৰো ডিজাইনৰ নহয় হাতে বোৱা মিচিং কাপোৰেই হয় এইযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত গেৰো ডিজাইন নহয় চিম্পল মিচিং কাপোৰ এইযোৰ আপোনালোকে লাভ কৰিব 2000 টকাত ৰেড কালাৰ ইয়াত কেইবাটাও কালাৰ কম্বিনেশ্যনত কৰা আছে হোৱাইট গ্ৰীণ ব্লু তাৰপিছত য়েল্ল' কেইবাটাও কালাৰ কম্বিনেশ্যনত কৰা আছে আৰু তলভাগত এনেদৰে বৰফি ৱৰ্ক কৰা আছে এই মাজভাগতো সৰু সৰুকৈ এটা দুটা কালাৰত বুটা বাচি দিয়া হৈছে আৰু ইয়াৰ এইকেইটা হ'ব ছাইড পটি ব্লাউজ পিচ এটা থাকিব চিম্পল ব্লাউজ পিচটো এটা পটি থাকিব আৰু এইখন হ'ব ইয়াৰ মেখেলাখন এইযোৰ দাম হ'ব 2000 টকা ন নম্বৰত এইবাৰ আপোনালোকৰ আগতে মই এটা হাতে বোৱা নুনি কটনৰ মেখেলা চাদৰ ভিডিঅ' কৰিছিলোঁ সঁচাকৈ আই এম চ' হেপি যে আপোনালোকে ইমান ৰেছপঞ্চ আপোনালোকৰ পৰা ভাল পাইছোঁ আৰু এনেধৰণৰ হাতে বোৱা কাপোৰ আপোনালোকে ইমান আদৰি লৈছে তাৰ বাবে ধন্যবাদ কাৰণ আমাৰ এইবিলাক কাপোৰ সাধাৰণতে প্ৰায় নোহোৱা হৈ গৈছে এতিয়া যিমানে মেচিনৰ নতুন নতুন ডিজাইনৰ ওলাইছে এই হাতে বোৱা কাপোৰবিলাকৰ প্ৰচলনটো কমি গৈছে কিন্তু আপোনালোকে পুনৰ সেইখিনিকে আকৌ আঁকোৱালি লৈছে তাৰ বাবে বহুত ধন্যবাদ আৰু সেয়েহে আমি সাহস পাইছোঁ আকৌ নতুনকৈ আপোনালোকৰ অনুৰোধ মৰ্মে এনেধৰণৰ কাপোৰ বোৱাই আনিবৰ কাৰণে চ' এইবাৰ নুনি কটনৰ মই আপোনালোকলৈ চাৰিযোৰ কাপোৰ আমাৰ ওলাইছে চাৰিযোৰ কাপোৰে আপোনালোকক মই দেখাবলৈ বিচাৰিছোঁ প্ৰথম কালাৰটো হৈছে এইটো হৈছে ৰেড ৰেডৰ লগত নুনি কটন যিহেতু এইযোৰ প্ৰাইচ মই কৈ দিছোঁ এই প্ৰাইচটো আপোনাৰ মাৰ্কেটত 3500ৰ ভিতৰত পাব কিন্তু আমাৰ সুদৰ্শনা ৱাৰ্ডৰোবত আপোনালোকে লাভ কৰিব 2900 টকাত মাত্ৰ ন্যূনতম লাভৰ বিনিময়তে আপোনালোকক আমি এই কাপোৰবিলাক দি আছোঁ যিহেতু লকডাউন চলি আছে চ' সকলোৰে এযোৰ ধুনীয়া কাপোৰ ল'বলৈ মন যায় সেয়েহে আমি খুব কম মূল্য লাভত আপোনালোকলৈ এই কাপোৰবিলাক প্ৰেৰণ কৰি আছোঁ এইযোৰ আপোনালোকে লাভ কৰিব 2900 টকাত পিয়ৰ হাতে বোৱা নুনি কটন দেখিছেনে দুটা কালাৰ শ্বাইনিং কৰি আছে হোৱাইট আৰু একচুৱেলি ৰেড হয় ৰেড অৰেঞ্জ হয় খুব ধুনীয়া এইযোৰ কাপোৰ
এনেদৰে আচল ভাগত আছে। আচল ভাগত একচুৱেলি পাৰ্পল কালাৰৰ আৰু য়েল্লো কালাৰৰ ৱৰ্কৰ আছে, লগতে ব্লেকৰ ৱৰ্কৰ আছে, আৰু মাজভাগতো এনেদৰে ৱৰ্ক আছেই। আৰু এইটো হ'ব গেৰু ডিজাইনত, গেৰু ডিজাইনৰ মাজভাগত এনেদৰে ৱৰ্ক থাকিব। এই এইযোৰ হৈছে নুনি কটনৰ এক নম্বৰ কাপোৰ। এইকেইটা হ'ব ছাইড পটি, ইয়াৰ লগত এটা ব্লাউজ পিচ আছে। এইটো হ'ব ব্লাউজ পিচটো আৰু এটা পটি থাকিব। এইখন হ'ব ইয়াৰ মেখেলাখন, 2900। এইযোৰ নুনি কটনৰ এক নম্বৰ কাপোৰ, 2900, ঠিক আছে। তাৰপৰা নেক্সট আপোনালোকলৈ দুই নম্বৰতে মই এটা কালাৰ লৈ আহিছোঁ, বেবী পিংক কালাৰ। কেইবাটাও কালাৰৰ ৱৰ্ক কৰা আছে, পিয়ৰ নুনি কটন হয়, হাতে বোৱা, 2900 আপোনালোকে লাভ কৰিব। ইয়াত আপোনাৰ ৰেড, য়েল্ল', ব্লু, অৰেঞ্জ, ব্লেক গোটেইকেইটা কালাৰৰে কম্বিনেশ্যনত ৱৰ্ক কৰা আছে। মাজভাগত এনেদৰে বুটা বাচি দিয়া হৈছে, বেবী পিংক কালাৰ হয় এইটো, আৰু এনেদৰে দুটা দুটা বুটা বাচি দিয়া হৈছে এখন চাদৰ। তাৰপিছতে এইটো হ'ব ব্লাউজ পিচটোৰ লগত এটা পটি থাকিব। এইকেইটা হৈছে ছাইড পটি। তাৰপিছত মেখেলাখনো চাদৰখনৰ ডিজাইনৰে প্ৰায়, এইখন হ'ব মেখেলাখন, এইখন হ'ব মেখেলাখন। মেখেলাখনৰ তল ভাগত চব কিমান সুন্দৰকৈ এই ৱৰ্ক কৰি দিয়া আছে, তাৰ ওপৰত আকৌ বুটা বাচি দিয়া হৈছে এনেদৰে, 2900। নেক্সট তিনি নম্বৰ এটা কালাৰ লৈ আহিছোঁ, এইটো পাৰ্পল কালাৰ। এই যিকেইটা কালাৰ মই লৈ আহিছোঁ আপোনালোকে বাচি দিয়া কালাৰ। চ' যোৱাবাৰ যিটো ভিডিঅ'ত দিছিলোঁ, বহুতে বিচাৰি আছিলে মোক এইকেইটা কালাৰ, 2900। এগেইন দেখিছেনে দুটা কালাৰ ওলাইছে, হোৱাইটৰ লগত পাৰ্পল হয়। এইটো কুইকলি বুকিং কৰিব, এইটো মাজভাগত পৰিব, যিয়ে পচন্দ কৰিছে আপোনালোকে সোনকালে বুকিং কৰিব, কাৰণ ষ্টক খুবেই লিমিটেড। এই যিকেইযোৰ দেখাইছোঁ নুনি কটনৰ ছিংগল পিচ আছে, চ' আপোনালোকে সোনকালে বুকিং কৰিব। এইকেইটা হৈছে ছাইড পটি, এইটো ব্লাউজ পিচ, ব্লাউজ পিচটোৰ লগত এটা পটি থাকিব, আৰু এইখন হ'ব ইয়াৰ মেখেলাখন। নেক্সট এটা কালাৰ লৈ আহিছোঁ, এইটো হৈছে গ্ৰীণ। আৰু এইখিনিতে কওঁ, আমি সমগ্ৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন জেগালৈ হোম ডেলিভাৰী দি আছোঁ, গতিকে আপোনালোকে ভাৰতৰ যিকোনো ঠাইৰ পৰা আমালৈ অৰ্ডাৰ প্লেচ কৰিব পাৰিব। এইকেইটা হৈছে, এইটো হৈছে দেখিছে তিনি দুটা বৰফি দিয়া হৈছে, দহি বাতি দিলে, ছাইড পটি লগাই দিলে খুব ধুনীয়া লাগে এইবিলাক কাপোৰ, আমাৰ অসমীয়াৰ গৌৰৱ বুলি ক'ব লাগিব এইবিলাক কাপোৰ, হাতে বোৱা কাপোৰ। এইখিনি হ'ব ছাইড পটি, এইখিনি ইয়াতো এটা ব্লাউজ পিচ থাকিব, যিহেতু হাতে বোৱা হয় সেয়েহে আপোনাৰ বেলেগ কাপোৰতকৈ অলপ কষ্ট বেছি হয়, কিন্তু হাতে বোৱা কাপোৰৰ পিন্ধাৰ আমেজটোৱে বেলেগ। এইখন হ'ব ইয়াৰ মেখেলাখন। এই চাৰিযোৰ মই নুনি কটন দেখালোঁ, আৰু মই নযোৰ আপোনালোকক দেখালোঁ পদ্মিনী কটনৰ ডিজাইন। চ' এইখিনি মই আজি আপোনালোকলৈ আগবঢ়ালোঁ। আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভিডিঅ'টো ভাল পালে আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত, ফেমিলিৰ লগত শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও এটা ৰিজনেবল প্ৰাইজত মন পচন্দৰ কাপোৰ এযোৰ ক্ৰয় কৰিব পাৰে। তেন্তে আজিলৈ আহিছোঁ, ষ্টে ছেফ, ষ্টে হোম এণ্ড ষ্টে ষ্টাইলিছ।